পোহৰটো চাওক আৰু ইয়াৰো বয়স কিমান ইয়াৰ সিও তাত ভাঙিছে ন ইয়াৰ স্বাস্থ্যটো ঠিক আছে ধুনীয়া হৈ আছে ইয়াৰ কিন্তু শীতটো অকণমান সীনাই আছে আৰু সি খোৱা বোৱাত ইমান ঠিক নহয় নেকি ইয়াৰ নিচিনা মানে ই খোৱা বোৱাত ভাল আছে ন গম পাইছেনে কিন্তু মানে বহুত সময় বন্ধা আছিলে যে পানীতে আছিলে দুয়োটা আৰু পানীৰ পৰা উঠাই দিয়াৰ পিছত চাওক না কি কৰি আছে দুয়োটাই চাওকচোন দুটা সমানে সমানে মাটিখিনি লৈ চাওক না দুইটা চাওক না হেল্ল' হম বিক্ৰলৈ মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ আশা কৰোঁ ব্লগটো চাই ভাল পাব আৰু প্ৰায় আঠ মাহমানৰ পিছত ভিডিঅ' বনাম বুলি ভাবিছোঁ ছ' মই য'ৰ পৰা ভিডিঅ' বনোৱাৰ আৰম্ভণি কৰিছিলোঁ মানে নিজৰ ঘৰৰ ওচৰৰখিনি বাদ দি আৰু হাবি বৰঙাবাৰীৰ পৰাই মই ফাৰ্ষ্ট ভিডিঅ' বনাইছিলোঁ আৰু মই প্ৰথমবাৰৰ কাৰণে মানে বাহিৰত এনেকৈ মানে ঘৰৰ ওচৰৰ পৰা যায় দূৰত ভিডিঅ' বনাইছিলোঁ অকণমান দূৰত আৰু তাতে ফাৰ্ষ্টবাৰৰ কাৰণে গৈছিলোঁ বিকাশ নাথ নামৰ ল'ৰাজনে মোক মাতিছিলে আৰু সি এতিয়া বৰ্তমান সময়ত সি মোৰ ভাল লগৰ হয় আৰু আজি তাৰ মহালকে দেখাম বুলি ভাবিছোঁ ত' ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বিকাশ গৈ আছোঁ তোমালোকৰ ঘৰলৈ দেখাবলৈ তোমালোকৰ মহকেইটা আৰু ৰাইজ ই যি বিকাশৰ কথা কৈ আছোঁ সিয়ে মানে মোৰ ইউটিউব জাৰ্ণিটো আৰম্ভণিৰ পৰা মোৰ লগত আছিলে আৰু কানাডা আছিলে মোৰ লগত বহুত মোক আগতে সহায় কৰিছে কানাডাই ভিডিঅ' বনোৱাত চ' ভাবিছোঁ আজি হাৰি বৰ্মাৰ পৰাই যাম আৰু বিকাশতৰ মহাল দেখাম কানাডাৰ ঘৰতো সোমাম তো গোটেইখিনি দেখাম আপোনালোকক চাই থাকিব আগলৈ যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু পাৰিলে ছাবস্ক্ৰাইবোৰ এটা দুটা কৰি দিব ত' যি নহওক আহিছোঁ ভিডিঅ' বনাবলৈ ত' চাই থাকিব কেনেকুৱা হয় বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া বোলক আৰু এটা কথা মোৰ এতিয়া মানে মানে হলিয়াটো ইমান গুৰুত্ব নিদিব আৰু ডাই চাই কাটা নাই চলি তুলি কাটা নাই মানে পাহৰিয়ে গৈছোঁগৈ ম'হটো লগত লাগি থাকোঁতে লাগি থাকোঁতে চ' সেনেকৈ আৰু ফাৰ্ষ্ট ভিডিঅ' বনাব ওলাইছোঁ মানে মোৰ নিজৰ মুখখনেই চোৱা নাই এতিয়ালৈ তো যি হৈছে সেইবিলাক ইগন'ৰ কৰিব আৰু ভিডিঅ'টো অলপ মন দি চাব হ'ল ভিডিঅ'টো আৰম্ভ কৰোঁ তেতিয়াহ'লে কাবাৰী ধনটো নাথাক যোৱা বছৰত তাকেইখন যুঁজাইছিলা ইয়াক গোটেইখনতে ৰিজাল্ট ভালনে ভাল হৈছে ন বয়স কিমান হৈছে ইয়াৰ কান্দিবিও ন চাওক না মহটো মোচনত আছে পূৰা আৰু মানে আজি বোলে খোৱা বোৱা ভাল নহ'লে পূৰা পানীতে পৰি আছে দিনটো চাওক আৰু এইবছৰ ফাৰ্ষ্ট ক'ত যো যাম বুলি ভাবিছা তুমি যদি মানে চব ভালে থাকে হাতগুৰি লৈ যাবা আৰু আৰু চাওক ইয়াক মানে ডাঙৰটোক লৈ অহাক ই ডাঙৰ ন বয়সত ই ডাঙৰ ন ই মানে ডাঙৰটোক এক্সট্ৰাকৈ উলিয়াই দিলোঁ যে মই সৰুটো মানে পূৰা ডেন দিগদাৰি কৰি আছে দেখাই দিম ৰ'ব অলপ ই দূৰত আছে সি তাক বাৰু মই ভালকৈ পিছত ভিডিঅ' এটা বনাই দেখাম বাৰু ইয়াক দেখাইছোঁ চাওক ইও মানে পূৰা ডেঞ্জাৰে ইও দুটাটো একেলগতে লৈছিলা ন একেলগতে লৈছিলা ন আৰু দেখিছেনে মহটো মানে এইবাৰ দাঁত ভাঙিছে আৰু দাঁতি উঠিবলৈ শিঙৰ চাওক শিঙৰ গাদীও ভাল আছে ডাঙৰ আছে মহ আৰু সেইটো বহুত দিগদাৰ কৰি আছে মানে এক্সট্ৰা কৰি দিয়াতে মহ হাল চাওক না গোটেইটো তোমাৰ দেউতাৰ নামত মহ সুযোঁ যে ন দেউতাৰ নামত আৰু তোমাৰ দাদাও আছে তোমালোকে আৰু মই যে কৈছিলোঁ ভাল ধুনীয়া মহ পালি এটা আছে বুলি সেইটো চাওক সেইটো চাওক হয় ৰ গোটেইটো দিছেনে মানে বহুত সময়ৰ পৰা পানীত আছিলে আৰু এতিয়া ঠাণ্ডা হৈ আছে যে ওলাব পাৰিছে গোটেইটো কি হৈ আছে দেখিছেনে আৰু মই ভাবিছিলোঁ মানে এহাল এহালকৈ বনাওঁ এটা এটাকৈ বনাম বুলি কিন্তু ৰূপ বেলেগ লৈ আছে দুয়োটাই আৰু এক্সট্ৰা এক্সট্ৰাকৈ থৈছিলোঁ মানে খুঁটিটোৱে ভাঙি দিলে নহয় সি এতিয়া আৰু দুইটা উপায় নাই লাষ্টত জোৰ কৰি দিবলগীয়া হৈ গ'ল আকৌ আৰু জোৰ কৰি দিয়াৰ লগতে ইহঁতে কি এক্সট্ৰা এক্সট্ৰাকৈ নাথাকেই নেকি একেবাৰে নাথাকে অকণ সময়ো নাথাকে দেখিছেনে মানে অকণ সময় জাষ্ট এইখিনিৰ পৰা মই লৈ আহিছিলোঁ মহতো হে এইখিনিৰ পৰা সেইখিনিৰ পৰা লৈ আহিছোঁ এইখিনি লৈ চাওকচোন কি কৰিছে দুয়োটা দেছেনে দেছেনে আৰু এতিয়া দুইটাকৈ লগ কৰাই দিয়াৰ পিছত চাওক এতিয়া এক্সট্ৰা এক্সট্ৰা থাকোঁতে দুইটা পাগলা হৈ আছিলে দেছেনে আৰু এতিয়া জোৰ কৰি দিয়াৰ লগতে চাওক পূৰা ঠাণ্ডা হৈ গ'ল দুইটা চাওক অলপ সময়ৰ কাৰণে দুয়োটা এক্সট্ৰা এক্সট্ৰাকৈ নাথাকেহে দেখিছানে মানে দুইটা যেতিয়ালৈ মানে অকণ সময়ো এক্সট্ৰা এক্সট্ৰাকৈ নাথাকে চাওক একেলগতে লগাই দিয়াৰ পিছত আৰু একোতো দিগদাৰো নকৰে অসুবিধাও নকৰে একো তুমি অকলে লৈ ফুৰিবও পাৰা এনেকৈ গম পাইছানে কি চ' চাওক দুয়োটা কেনেকুৱা প্ৰগ্লামিং কৰি আছে কিন্তু দুয়োটাই আকৌ এক্সট্ৰা এক্সট্ৰাকৈহে নাথাকে বুজিছেনে একেলগতে মানে বহুত মই দেখিছোঁ যি ঘৰতে ঘৰতে যুঁজি প্ৰাগ্লামি হৈ থাকে কিন্তু দুয়োটা চাওক কেনেকৈ আছে কিন্তু ইটোলৈ সিটোৰ মানে কোনো একো অসুবিধাই নাই চাওক না আৰু এইটো চাওক মেইন বস্তুটো চাওক পোহৰটো বুজিছেনে চাওক আৰু ইয়াৰো বয়স সিমান ইয়াৰ সিও দাঁত ভাঙিছে ন ইয়াৰ স্বাস্থ্যটো ঠিক আছে ধুনীয়া হৈ আছে ইয়াৰ কিন্তু সিটো অকণমান খিনাই আছে আৰু সি খোৱা বোৱাত ইমান ঠিক নহয় নেকি ইয়াৰ নিচিনা মানে ই খোৱা বোৱাত ভাল আছে ন গম পাইছেনে কিন্তু মানে বহুত সময় বন্ধা আছিলে যে পানীতে আছিলে দুয়োটা আৰু পানীৰ পৰা উঠাই দিয়াৰ পিছত চাওক না কি কৰি আছে দুয়োটাই চাওকচোন দুটা সমানে সমানে মাটিখিনি লৈ চাওক না দুয়োটা চাওক না ফূৰ্তিত কি হৈ আছে গম পাইছানে দুয়োটাক কি কৰি আছে চাওক না মোৰ বেলেগ কথা নাই তোমাক মই কথা কেইটামান সুধোঁ ইহঁতক যে দুইটাকে এনেকৈ লৈ ফুৰা তুমি গাড়ী চাড়ী মাৰিব পাৰা নে কাম চাম কৰিব পাৰা নে চব কৰিব পাৰে একো অসুবিধা নকয় হে চাওক না দেখিলে এনেকুৱা নালাগিব দেখি মানে এহাল মই এনেকৈ যে থাকিব সেইটো ভবাই নাই মই বাৰু অঁ চাওক না কি হৈ আছে দুইটা তোমালোকে খেতি কাম কৰোঁতে অসুবিধা নহয় একো ন একোৱেই অসুবিধা নহয় মৈ মাৰি আছা তথাপিও একো নকয় ন গাড়ী মাৰিয়ে থাকে গম পাইছেনে দেখিলে নালাগে এনেকুৱা যে ইমান ধুনীয়াকৈ থাকিব বুলি মিলা প্ৰীতি আছে দুয়োটাৰে আৰু অলপ আগত মই দেখাইছিলোঁৱেই ইয়াক মানে এক্সট্ৰাকৈ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ ইয়াক এক্সট্ৰা কৰিও দিছিলোঁ মই কিন্তু মহটো ইটো মহৰ পৰা মানে পঞ্চাছ মিটাৰো দূৰ নহ'ল গম পাইছেনে পঞ্চাছ মিটাৰ দূৰ হ'ব নাপাওঁ দেই সিটো সুঁতি উভালি আহি গোটেই অৱস্থা বেয়া কৰি দিছেহি আৰু এয়াই সন্মুখত দেখি থকা হৈছে হালেই হৈছে ধনতুনাথ হাবি বঙাবাৰী মহাল আৰু মই যেতিয়া প্ৰথম ভিডিঅ' বনাইছিলোঁ ইহঁতে চাৰিডাত চাৰিডাত আছিলে আৰু আজি প্ৰায় দুবছৰৰ পিছত বনাইছোঁ এতিয়া দুয়োটাই দাঁত ভাঙিছে আৰু দাঁতি উঠিবলৈ চাওক না কি হৈ আছে দুইটা ৰাম ৰাম আৰু কিহতক মাটিখিয়া বেছি ল'ব নিদিয়া নেকি দি থকা ন বহুত সময় পানীত থকাৰ কাৰণে এনেকুৱা পূৰা মানে হেৰি কৰি আছে নেকি ফূৰ্তি হৈ আছে নেকি গম পাইছেনে আগতে মানে পথাৰত লৈ ফুৰিছিলে আজি অলপ দিনৰ পৰা পূৰা ঘৰতে ৰাখি আছে মানে আজি দিনটো পানীত আছিলে যে আৰু এতিয়া পানীৰ পৰা উঠাই দিয়াৰ পিছতে চাওক না সেইটো ডাঙৰটো আৰু এইটো সৰুটো চাওক আৰু চাওক নাহ একেলগতে এহাল ডাঙৰ মোৰ দেখাইছোঁ আৰু দুয়োটা চাওকচোন ইটোৱে সিটো কেৰি উঠাই নাথাকে দেখিছেনে সি উঠি গ'ল ই লগতে উঠিব চেষ্টা কৰিয়ে চাওক চাওকচোন দুটা এনেকুৱা উৎপাত গম পাইছেনে এটা দৌৰিলে এটা যে নাথাকেই দলে কিবা